চাওক আমি প্ৰায় দুসপ্তাহ পূৰ্বেই এই কথাটো আপোনালোকক অৱগত কৰিছিলোঁ যে যি আচলতে সপোনৰ সেতু যোৰহাটৰ মাজুলী সংযোগী যি সপোনৰ সেতু সেই সেতু আচলতে বহু প্ৰত্যাশিত দলঙত অচি অনিশ্চয়তা আহিছে দলং নিৰ্মাণ কাৰ্যত আৰু দলঙৰ যি আচলতে নিৰ্মাণ কাৰ্য সেই নিৰ্মাণ কাৰ্য ইতিমধ্যে বন্ধ হৈ পৰিছিলে আৰু কালিৰ দিনটোত কালিৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়ালৈ যিখন আচলতে পত্ৰ তেওঁ প্ৰেৰণ কৰিছে বা যিখন লিখিছে সেই চিঠিখনে কিন্তু সেই কথাটোকেই স্পষ্ট কৰি দিলে যে অতি আচলতে মই আৰম্ভণিতে কৈছোঁ এখন সপোনৰ দলং আছিলে যোৰহাটৰ পৰা মাজুলী সংযোগী যি দলং সেই দলং বহু আশাৰ আছিলে কিন্তু দুৰ্ভাগ্যজনকভাৱে যিখন দলং দুহেজাৰ পঁচিছ বৰ্ষৰ ডিচেম্বৰ মাহত সম্পূৰ্ণ হোৱাৰ কথা আছিল কিন্তু সেই দলঙৰ কাম এতিয়া স্তব্ধ হৈ পৰিল ইতিমধ্যে যি দলং আমি সেই দলঙৰ যি আচলতে যোৰহাটৰ দিশত আমি উপস্থিত আছোঁ যি ঠিকাদাৰী প্ৰতিষ্ঠান ইতিমধ্যে যি উপঠিকা লাভ কৰা বদ্ৰীৰায় যি কনষ্ট্ৰাকশ্যন সেই কনষ্ট্ৰাকশ্যনৰ জৰিয়তে নিৰ্মাণ কাৰ্য চলি আছিলে আৰু যি আচলতে ইউ পি ব্ৰীজ কনষ্ট্ৰাকশ্যন নামৰ যিটো মূল ঠিকাদাৰী প্ৰতিষ্ঠান সেই ঠিকাদাৰী প্ৰতিষ্ঠানে প্ৰায় ছশ পঞ্চাছ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলগীয়া এই দলঙৰ নিৰ্মাণ কাৰ্য চলাইছিল ইয়াতে সত্তৰটাকৈ খুটাৰ প্ৰায়খিনিয়ে সম্পূৰ্ণ হৈছিল মাত্ৰ দুটা খুটা বাকী আছিল এই এই কিন্তু তেনে সময়তে এই যিখন আশাৰ সেতু যোৰহাট মাজুলী সংযোগী যি শাখাৰ সেতু সেই সেতুৰ কিন্তু কাম স্তব্ধ হৈ পৰিছে যাক লৈ ৰাইজৰ মাজত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিহেতু আমি সকলোৱে অৱগত যে মাজুলীৰ যি আচলতে নদীদ্বীপ মাজুলী সত্ৰনগৰী মাজুলী মাজুলীবাসী ৰাইজে আচলতে এখন স্থায়ী পকী দলঙৰ অভাৱত কেনেকুৱাকৈ দুৰ্বিসহ জীৱন কটাব লাগে কোনো কোনো ক্ষণত বা যাতায়তৰ ক্ষেত্ৰত কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈ আহিছে সেই কথাখিনি সকলোৱে অৱগত আৰু বিভিন্ন সময়ত আচলতে নিমাতীৰ যি আচলতে পদ নাও দুৰ্ঘটনা সেই দুৰ্ঘটনাৰ কথাও সকলোৰে অৱগত আৰু এই যি দলঙৰ বৰ্তমানৰ চৰকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন যি চৰকাৰ অসম চৰকাৰে যি সুদূৰ প্ৰসাৰী পদক্ষেপ হাতত ল'লে যে যোৰহাটৰ পৰা নিমাতী সংয মাজুলী সংযোগী দলক নিৰ্মাণ কৰা হ'ব কিন্তু হঠাৎ যি স্থবিৰতা আহিল সেই বিষয়টোক লৈ ইতিমধ্যেই ৰাইজৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মই স্থানীয় লোক আছে মই তেওঁলোকৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিম অকণমান আগলৈ আহিলে সুবিধা হ'ব যিহেতু আপোনালোকেও অৱগত হৈছে যে এখন আশাৰ সেতু আছিল সকলোৱে আপোনালোকেও খুব আনন্দ উৎসাহ কৰিছিল এই দলং নিৰ্মাণৰ যেতিয়া কাম আৰম্ভ হৈছিল ঘোষণা কৰা হৈছিল কিন্তু দলঙৰ কাম ইতিমধ্যে বন্ধ হৈ পৰিছে আৰু এই কথাটো আজি কালি মুখ্যমন্ত্ৰীয়েও অৱগত কৰিছে কি ক'ব প্ৰতিক্ৰিয়া কি হ'ব প্ৰতিক্ৰিয়া এতিয়া আমাৰ মাজুলী মাজুলী আৰু যোৰহাট সংযোগী দলংখন হোৱাৰ কাৰণে আমি বহুত ভাল পাইছিলোঁ মাজতে এতিয়া বন্ধ হৈ পৰিছে আমি সামাজিক সামাজিক মাধ্যমে মাধ্যমৰ যোগেদি আমি খবৰ পাইছোঁ যে ইয়াত কণ্ট্ৰেক্টৰ দুজন ওলাইছে বুলি কৈছে কণ্ট্ৰেক্টৰ দুজনৰ মাজত বিতৰ্ক চলিছে বিতৰ্ক চলাৰ কাৰণে কামটো বন্ধ হৈছে বুলি শুনিছোঁ আৰু এতিয়া বৰ্তমান মুখ্যমন্ত্ৰী ডাঙৰীয়াই মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নীতিন গাডকাৰীলৈ লেটাৰ একণ দিছে বুলিও আমি সামাজিক মাধ্যমৰ যোগেদি খবৰটো পাইছোঁ তেখেতলৈ বহুত বহুত ধন্যবাদ থাকিল যাতে আগন্তুক দিনবোৰত সোনকালে এই মাজুলী আৰু যোৰহাট সংযোগী দল অকণ সোনকালে পুনৰ বুলি তেখেতক অনুৰোধ জনালো মই আৰু আছে মই অকণমান আগলৈ আহিলে সুবিধা হ'ব অকণমান আগলৈ আহক যিহেতু যেতিয়া এই দলঙৰ ঘোষণা হ'ল বা দলঙৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আচলতে ভূমি পূজনেৰে যেতিয়া আৰম্ভ কৰিলে তাৰপিছতে কিন্তু মাজুলীৰবাসী ৰাইজে নহয় আচলতে যোৰহাট দিশৰ যি আপোনালোকৰ যিসমূহ গাঁও সেই গাঁওসমূহৰ ৰাইজৰ মাজতো যথেষ্ট উৎসাহ দেখিবলৈ পোৱা গৈছিল ঐতিহাসিক হাতীশালত যিহেতু সংযোগ হ'ব এই দলং এই মুহূৰ্তত কিন্তু এই যি আচলতে স্থবিৰতা আহিছে তাক লৈ আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব সাধাৰণতে চবেই ভাল পাইছিলে এতিয়া বৰ্তমান বন্ধ হৈ আছে এখেতৰ মানে আপোনাৰ কিবা কাৰণে এতিয়া মুখ্যমন্ত্ৰীয়ে পত্ৰ লে লেথাৰ এখন দিছে সেইমতে আপোনাক অতি সোনকালে নীতি গাড়ী গাডকাৰীয়ে কৰি দিব বুলি আশা ৰাখিছোঁ

নাই নাই ইয়াৰ স্থানীয় অহা যোৱা কৰি থাকো মানে আমাৰ গৰু ম'হ আছে এইবোৰ দলঙৰ কাৰণে মাজুলী বাহিৰ এতিয়া ভাল হৈছিলে দলংটো মানে যোৰহাট মাজুলী সংযোগ দলংটোৰ কাৰণে এতিয়া কি সংযোগৰ দুটা কোম্পানীৰ বিষয়ত কাজিয়া হয় মানে কি হল জানো এতিয়ালৈ আমি কব পোৱা নাই আচল মানে দলংখন হোৱালৈ হলত ভাল লাগিছিলে আৰু চবৰ বাহে ৰাইজৰ দুটা পক্ষৰে ভাল হ'ব লৈছিলে আৰু মাজুলীৰ ৰাইজৰ লগতে যে দলংখন সোনকালে হ'ব লাগে হিমন্ত মামাক কৈছো আৰু সোনকালে দলং হোৱা আৰু দে নীতিশ হেৰি আছিলে নাম নীতিন নীতিন গাডকাৰী আৰু এই কোপোৱালৈ অনুৰোধ জনাইছো অতি সোনকালে এতিয়া দলংটো ৰাইজৰ মাজুলীবাসীটো এতিয়া কাৰণ তাত হেৰি কাৰণে হেৰি ধৰক মানুহৰ বেমাৰী চেমাৰী হলেওতো তাত মিঙতৰ ইনবাৰ হেৰি নাই মেডিকেল চেডিকেলৰ ডেটাইতো কম আৰু মেডিকেলৰ হেৰি ডক্তৰ চক্টৰ এইবোৰ কম এইটো কাৰণে মাজুলীবাহীটো পুৰা খান্দি আছে বুগি আছে নিশ্চয়কৈ গুৰুত্বপূৰ্ণ কথা হয় নিশ্চয়কৈ এয়া আছিলে আচলতে যি আচলতে যোৰহাট দিশৰ হাতীশাৰৰ যি আচলতে ৰাইজ সেই ৰাইজৰ প্ৰতিক্ৰিয়া মই আকৌ কৈছোঁ যে দুহেজাৰ পঁচিছ বৰ্ষৰ ডিচেম্বৰ মাহত যোৰহাট মাজুলী সংযোগী যি সপোনৰ দলং এই দলংখন সম্পূৰ্ণ হোৱাৰ কথা আছিল কিন্তু দুৰ্ভাগ্যজনকভাৱে পুনৰ যে এই কাম আচলতে যি ইউ পি ব্ৰীজ কনষ্ট্ৰাকশ্যন নামৰ যিটো মূল ঠিকাদাৰী প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানে ইতিমধ্যে কাম বন্ধ কৰি দিছে আৰু যাক লৈ ইতিমধ্যে গোটেই বিষয়টো মুখ্যমন্ত্ৰীয়েও এই কথাটোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বা তেওঁ এই ক্ষেত্ৰত তৎপৰতা দেখুৱাইছে যে নীতিন গাডকাৰী ডাঙৰীয়ালৈ ইতিমধ্যে পত্ৰ লিখিছে যে শীঘ্ৰে এই দলং নিৰ্মাণৰ ক্ষেত্ৰত এটা ব্যৱস্থা ল'ব লাগে বা গোটেই বিষয়টো হস্তক্ষেপ কৰিবৰ কাৰণে পথ পৰিবহণ মন্ত্ৰী কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়ালৈ অনুৰোধ কৰিছে কিন্তু আমি যদি চাওঁ যে দুয়োটা শিবিৰতেই বিশেষতঃ যোৰহাটৰ দিশৰ শিবিৰৰ কথা যদি আমি এই মুহূৰ্তত কওঁ যি এটা উপঠিকা প্ৰতিধাৰী প্ৰতিষ্ঠান যি বদ্ৰীৰায় কনষ্ট্ৰাকশ্যন সেই ঠিকাদাৰী প্ৰতিষ্ঠানত একেবাৰে নিমামা পৰিৱেশ ইয়াত কোনো ধৰণৰ শ্ৰমিক নাই কোনো ধৰণৰ কৰ্মচাৰীৰ বিষয়া নাই মাত্ৰ কেইজনমান কৰ্মচাৰীয়ে কেৱল মাত্ৰ শিবিৰটো ৰখি আছে আৰু তাৰ বাদ বাকি কিন্তু ইয়াতে সম্পূৰ্ণৰূপে কাম বন্ধ হৈ পৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড কড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন এপ